हेलो ভিউয়ার্স আপোনালোকক আকৌ এবাৰ স্বাগতম মোৰ টেকনিক্যাল আসামিজ চেনেললৈ তো আজি আমি কথা পাতিম হোৱাটছআপৰ ভিডিঅ'বিলাক ডাউনলোড কৰি কেনেকৈ পইচা আৰ্নিং কৰিব পাৰি আৰু এইটো আপোনালোকে ফেক বুলি নাভাবিব এইটো মই আপোনালোকক প্ৰুফ দেখাম মই কিমান মানে এতিয়ালৈকে আৰ্নিং কৰিছো তো ভিডিঅ'টো আজি ষ্টাৰ্ট কৰাৰ আগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব সাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকন টাইপ এইটো প্ৰেছ কৰিবলৈ নাপাহৰিব বেল আইকনটো প্ৰেছ কৰিলে আপোনালোক মই মানে যেতিয়াই ভিডিঅ' দিম তেতিয়া আপোনালোকৰ নটিফিকেশ্যন বাৰত ভিডিঅ'বিলাক পাই যাব তো আজি ভিডিঅ'টো লৈ যাওঁ বলা বন্ধুসকল আপোনালোকে কেতিয়াবা ভাবিছেনে যে হোৱাটছআপৰ ভিডিঅ'বিলাক যেতিয়া আপোনালোকে ডাউনলোড মাৰাৰ পিছত আপুনি কাবাক শ্বেয়াৰ কৰাৰ পিছত তেওঁ ডাউনলোড মাৰে তেওঁলোকো চাই এইটো মানে এটা চেইন সিস্টেমত গৈ থাকে কিন্তু কাৰো আৰ্নিং নহয় মেইন আৰ্নিং হয় যোনজনে শ্বেয়াৰ কৰে মানে তেওঁ যোনটো এডচেন্স একাউণ্ট খুলি পিনে তেওঁ কানেক্টিং কৰি লয় তেওঁ ভাগৰ হেতু প্ৰফিট হয় ইজনৰ পৰা সিজনৰ শ্বেয়াৰ হ'লে মানে তো আজি মই আপোনালোকক এপছ এটা কম যোনটো এপছ আপোনালোকে ডাউনলোড মাৰিব লাগিব ডাউনলোড মাৰাৰ পিছত মই শিকাই দিম হোৱাটছআপৰ কাম কেনেকৈ ক'ত কি হ'ব তো প্ৰথমতে প্লে ষ্টৰত যাওঁ বলক প্লে ষ্টৰত গৈ আপোনালোকে গুগলত সাৰ্চ কৰিব ইয়াৰ বাৰত সাৰ্চ কৰিব লাগিব FunClip প্ৰথমতে আহি যাব FunClip ভিডিঅ' ষ্টেটাছ এপ বুলি এইটো ইয়াৰ পৰা আপোনালোকে ডাউনলোড মাৰি ল'ব মই আপডেট দেখাইছে মই আপডেটেই মাৰি লৈছোঁ আৰু বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগে লাইক মাৰিবলৈ নাপাহৰিব হা লাইক মাৰিলে মানেহে মোৰ ভিডিঅ'টো আগবাঢ়িব আৰু গম পাইছে নতুন চেনেল আপোনালোকৰ ছাপোৰ্টো লাগে ছাপোৰ্ট নাপালে চেনেল কেনেকৈ আগবাঢ়িব অসমৰ এটা টেকনিক্যাল চেনেল আপোনালোকে যদি সহায় নকৰে কেনেকৈ কি হ'ব তো মই আপোনালোকক ভাল ট্ৰিক দিম যোনবিলাক ট্ৰিকৰ পৰা আপোনাৰো কিবা প্ৰফিট হ'ব আৰু মোৰ এইপিনে চেনেলটো গঢ়ি যাব তো এইটো ডাউনলোড হৈ গ'ল ডাউনলোড হৈ লোৱাৰ পিছত ইয়াৰ পৰা চিম্পলি অ'পেন কৰিব আপোনালোকে অপেন কৰাৰ পিছত এইবিলাক আপোনালোকে যিবিলাক মানুহে ভিডিঅ' শ্বেয়াৰ কৰে এইবিলাক তো আপোনালোকে প্ৰথমতে তলত আছে একাউণ্ট তিনিটা অপশ্যন আছে চাৰিটা আছে হোম কেটেগৰী নটিফিকেশ্যন একাউণ্টত ক্লিক কৰিব একাউণ্টত ক্লিক কৰাৰ পিছত আপুনি মোবাইলে চাইন ইন হ'ব পাৰে গুগলে ইমেইলে চাইন ইন হ'ব পাৰে বা ফেচবুকে চাইন ইনো হ'ব পাৰে তো মই ফেচবুকে কৰিম কাৰণ কি মই ফেচবুকত একাউণ্ট এটা বনাই থোৱা আছে আপোনালোকক তাৰ প্ৰুফ দেখাব বিচাৰিছোঁ যে মই কিমান আৰ্নিং কৰিছোঁ তো ফেচবুকত মই ক্লিক কৰিলোঁ বন্ধুসকল এইটো মোৰ ভাগৰ ফানি ভিডিঅ'ছৰ চেনেল হয় আৰু ইয়াত এতিয়া টোটেলি মোৰ আৰ্নিং হৈছে 64.24 এই আৰ্নিং তলৰ পৰা দেখাইছোঁ মই 16 তাৰিখে এইটো মই মানে কি একাউণ্টটো লঞ্চ কৰিছিলোঁ লঞ্চ কৰোঁতে মানে প্ৰথম মই যেতিয়া চাইন ইন কৰিছিলোঁ চাইন ইন কৰোঁতে পাইছোঁ মই 20 টকা তাৰপিছত এক্টিভিটিৰ কাৰণে পালোঁ 3 টকা তাৰপিছত আকৌ 17 মে' দিনাখন এক্টিভিটিৰ কাৰণে পালোঁ 12 টকা 75 পইচা তাৰপিছত কমিশ্যন পালোঁ কমিশ্যনটো কেনেকৈ পায় মই আপোনালোকক শিকাই দিম কমিশ্যন পালোঁ 1 টকা 73 পইচা তাৰপিছত টুৰ্ণামেণ্ট পাইছিলোঁ টুৰ্ণামেণ্ট মই 73 ৰেংকত আহিছিলোঁ 73 ৰেংকত পোৱাৰ কাৰণে 73 নহয় 200 কিমানত আহিছিলোঁ তেতিয়া মই অকল 10 পইচা এটা পাইছিলোঁ তো তাৰপিছত 18 তাৰিখে আহিলে 18 তাৰিখত এক্টিভিটিৰ কাৰণে পালোঁ 9 টকা 40 পইচা তাৰপিছত 18 তাৰিখৰ কমিশ্যন পালোঁ 4 টকা 82 পইচা তাৰপিছত আহিলে ডেইলি টুৰ্ণামেণ্ট কালি টুৰ্ণামেণ্ট আছিলে টুৰ্ণামেণ্ট খেলোঁতে মই পালোঁ 9 টকা মানে মই ৰেংক পাইছিলোঁ আপোনাৰ 12 ৰেংকত মই পালোঁ 9 টকা আৰু FunClipে এক্টিভিটিৰ কাৰণে দিলে 2 টকা 20 পইচা তো আজি মোৰ 1 টকা 12 পইচা 1 টকা 27 পইচা কমিশ্যন পাইছোঁ তো ইয়াৰ পৰা আৰ্নিং কেনেকৈ আৰ্নিং কৰিবৰ কাৰণে আপোনাৰ ওপৰতেতো চিম্পলি দেখাই দিছে জৰুৰী সূচনা কামাই কেছে কৰে ক্লিক কৰে জানি তো ইয়াত আপোনালোকৰ 3টা লিডাৰ মানে আৰ্নিঙৰ দেখাই দিছে লিডাৰ বৰ্ডত আহিলে আপুনি মানে 1 নম্বৰ যদি আহে লিডাৰ বৰ্ডত 50 টকা পাব ৰেফাৰেল কৰিলে মানে পইণ্ট পাব আৰু লগতে 10 বা 20% যোনটোক আপুনি নিজৰ ৰেফাৰেল কোডটো দিব তেওঁ যদি ডাউনলোড মাৰে তেতিয়া আপুনি পাব তেওঁৰ পৰা 20 বা 20% কমিশ্যন পাব আৰু এইটো এপছ যদি আপুনি চলায় মানে
মানে এতিয়া যেনেকৈ ইউটিউব চলাই থাকে যিটি ভিডিঅ' চাই থাকে তাৰ বদলি যদি আপুনি ইয়াত এইটো এপছত আহি পিনে ভিডিঅ'বিলাক চাই ভাল লাগিলে লাইক শ্বেয়াৰ কৰে বা প'ষ্ট কৰে ভিডিঅ'বিলাক বা ডাউনলোড মাৰে তেতিয়া আপুনি ইয়াৰ পৰা আৰ্নিং কৰিব মানে পইচা দিব এওঁলোকে তো প্ৰথমতে আপোনালোকৰ মেইলটোত যাব আপোনালোকৰ যোনটো একাউণ্ট আছে একাউণ্টত যাব ইয়াৰ পৰা আপোনালোকে ভিডিঅ' শ্বেয়াৰ কৰিব লাগিব ভিডিঅ' শ্বেয়াৰ মানে কি ধৰি লওক ছাপ'জ এই মই প্ৰথম ভিডিঅ'টোকে দিছোঁ ভিডিঅ'টো আনিব ইয়াত লিখি দিব বেষ্ট ভিডিঅ' টেগ দি দিব this video modern video আপুনি দি দিয়ে নিজৰ কথা এইটো তো নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনাক সুধিব ভিডিঅ'টো কি টাইপৰ হয় তো এইটো ভিডিঅ'টো অলপ লগৰ তাৰপৰা সেইকাৰণে লাভ এণ্ড ৰোমান্স দি দিছোঁ প'ষ্ট কৰি দিব প'ষ্ট কৰি দিয়াৰ লগে লগে ওপৰত আপোনাৰ আহিব পোষ্ট আপলোডিং বুলি পোষ্ট আপলোডিং বুলি এটা আপলোড হৈ ল'ব দিয়ক আপোনালোকক দেখাইছোঁ ইয়াত আপোনালোকৰ নটিফিকেশ্যন আহি থাকিব নটিফিকেশ্যন ক্লিক কৰিলে কোনে কোনে লাইক মাৰিছে বা শ্বেয়াৰ কৰিছে নি কমেণ্ট কৰিছে নি ইয়াত আপোনালোকৰ ভাল হেৰি এটা আছে ইয়াত আপোনালোকে ডাইৰেক্টলি মানে কি যোনবিলাক ইয়াত ইউজাৰ্ছবিলাক আছে ইউজাৰ্ছবিলাকৰ লগত কথা পাতিব পাৰিব মোক বহুতৰ লগত কথা পাতি থোৱা আছে এনেকৈ কথা পাতি পিনে হেল্প ল'লোঁ তাহাঁতকে হেল্প কৰিলোঁ তেনেকৈ আগবাঢ়ি যাব পাৰিব তো এইটো আপলোডিং হৈছে আপলোডিং হোৱা গ'লে তাৰ আৰু এটা আৰ্নিং কেনেকৈ কৰিব পাৰি আৰ্নিংটো হৈছে বন্ধুসকল যদি ভিডিঅ'বিলাক আপোনালোকে এনেকৈ ইয়াত যদি যিবিলাক ভিডিঅ' ইয়াত আহি থাকে আহি থকা ভিডিঅ'বিলাক যদি এনেকৈ ক্লিক কৰি পিনে চায় পোন্ধৰ ছেকেণ্ডৰ ভিডিঅ'টো এইটো চাই মেলি যদি আপুনি ইয়াত লাইক মাৰা দি মাৰক বা শ্বেয়াৰ কৰক বা নিজৰ ইয়াত আপুনি ছেভে কৰক ভিডিঅ'টো এটা চালে তাৰপিছত দুটা চালে যোনটো ভাল লাগিলে চাই গৈ থাকিলে নেটপেকো বেছি নাযায় আপোনালোকৰ যদি 20 মিনিট 30 মিনিট চলায় তেতিয়াহ'লে 10 হৈ মেলি যাব পাৰে তো এনেকৈ যদি ভিডিঅ'বিলাক আপোনালোকে চাই থাকে ইয়াৰ ওপৰতো আপুনি পইচা পাব পইচা কেনেকৈ পাব মই এইটো দেখাই দিছোঁ কালি মই এইটো কিমান পাইছিলোঁ 18 তাৰিখৰ এক্টিভিটিৰ কাৰণে মই পাইছিলোঁ 9 টকা এইটো দেখিছে ন আপোনালোকে এইটো 18 তাৰিখ 5 মাহ 2018 9 টকা 45 পইচা এক্টিভিটি মানে মই চাইছিলোঁ বেছি দেৰি চোৱা নাই বেছি দেৰি চলাই হেৰি তো এইটো আপলোডিং হৈছে আপলোডিং হোৱাৰ আগতে ভিডিঅ'বিলাক দেখাই দিছোঁ আপোনালোকক মোৰ ভিডিঅ'খিনি এইখিনি দিনটোত আপুনি 25টা ভিডিঅ' শ্বেয়াৰ কৰিব পাৰিব এইবিলাক মোৰ ভিডিঅ' হয় ভিডিঅ'বিলাকত যিমান লাইক আহিব বা শ্বেয়াৰ কৰিব বা ভিডিঅ'টো ডাউনলোড মাৰিব তেতিয়া আপোনালোকৰ পইণ্ট বাঢ়িলে আপুনি ৰেংকত আহিব ৰেংকত আহিলে মানে ৰেংকটো এনেকৈ চাই লিডাৰ বোৰ্ডত ক্লিক কৰিব লিডাৰ বোৰ্ডত ক্লিক কৰিলে মানে ৰেংকটো দেখাই দিব আপোনালোকক আজি মোৰ 0 পইণ্ট মানে মই আজি একো ভিডিঅ' আপলোড কৰা নাই আৰু কালিখিনিকে হেৰি কৰি থোৱা আছে তো আজি 0 পইণ্ট হৈছে কালি ৰেংকত দেখিছে ন আপোনালোকে ফাৰ্ষ্ট ৰেংকত 50 টকা দিব ছেকেণ্ড ৰেংকত 45 টকা 40 টকা তো এতিয়া হোৱাটছআপৰ কাম হোৱাটছআপৰ মই যোনটো কৈছিলোঁ হোৱাটছআপৰ ভিডিঅ' ডাউনলোড মাৰি আপুনি কেনেকৈ আৰ্নিং কৰিব মেইন কথা হৈছে হোৱাটছআপৰ ভিডিঅ' যোনবিলাক আহিব সেইবিলাক আপুনি নিজেই তাত ডাউনলোড মাৰি পিনি ইয়াত শ্বেয়াৰ কৰি দিব অভিয়াছলি মানুহে ইয়াত চাবই যেনেকুৱা হওক নতুন এপছ হয় ন মানুহে চাবই আৰু লাইক আহিব কমেণ্ট আহিব সেইবিলাকত আপোনাৰ পইণ্ট পাব পইণ্ট পালে আপোনাৰ ৰেংকত আহিলে মানে আপুনি চিয়'ৰ দিনটোত যদি ভালকৈ চলাই আপুনি এপছটো এক্টিভিটিৰ কাৰণেতো মিনিমাম আপুনি 50 টকা ওচৰা-ওচৰি ঘটি ল'ব পাৰিব আৰু 1 নম্বৰ ৰেংকত যদি আহিব পাৰে তেনে 50 টকা দিনটোত 100 টকা এনেকৈ ওলাইছে তো আৰু এইপিনে কমিশ্যন আছে কমিশ্যনটো হৈছে আপুনি ইয়াৰ পৰা ইনভাইট ফ্ৰেণ্ড কৰিব ইনভাইট ফ্ৰেণ্ড কৰাৰ পিছত এইটো হোৱাটছআপ বা ৰেফাৰেল কোড বা ৰেফাৰেল ইউজাৰ এই তিনিটা বস্তু আপুনি আছে প্ৰথম হোৱাটছআপ ক্লিক কৰিব ক্লিক কৰাৰ পিছত কোনোবা ফ্ৰেণ্ডক দিব ফ্ৰেণ্ডে যদি এই এপছটো ডাউনলোড মাৰাৰ পিছত যদি সিও চলাই থাকে
তো আপুনি তাৰ পৰা 20% কমিশ্যন পাই থাকিব ঘৰত বহি ধুনীয়াকৈ। সি লাগিলে ভিডিঅ' আজি দিনটোত 25 টকা ঘটক বা 20 টকা ঘটক, আপুনি তাৰ পৰা কমিশ্যন পাব। 20 টকা 2 টকা কমিশ্যন, 25 টকা এটা ভিডিঅ' তো তেনেকৈ আপোনাৰ কমিশ্যন পাই থাকিব। এটা বুলিয়ে নহয়, আকৌ যদি সিও বেলেগ এটাক শ্বেয়াৰ কৰে তাও তেনেকৈ আহিব, আপোনাৰো তেনেকৈ আহিব। তো কমিশ্যন ধুনীয়া ওলাই থাকিব আপোনাৰ। তো মই ইয়াৰ লিংক ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে ডাউনলোড মাৰি ল'ব আৰু চাব। ইয়াত প্ৰত্যেকটো কথাই লিখা আছে, প্ৰত্যেকটো হেৰি আছে। তো এপছটো ডাউনলোড মাৰি ল'ব, এপছটো ডাউনলোড মাৰি ল'ব আৰু ইয়াত লেভেল থাকে, লেভেলৰ ভাৰ্চেছত খেলিব পাৰিব। আৰু এইটো আপোনাৰ হোৱাটছআপ নম্বৰো দি দিছে, ইয়াত হোৱাটছআপ ছাপৰ্ট হোৱাটছআপ নম্বৰ দিছে কিবা ভুল হ'লে। আৰু লগতে এইবিলাক কেনেকৈ কি কৰিব লাগে প্ৰত্যেকটো কথাই দি দিছে। আপুনি মানে যোনটো ক্ষেত্ৰতে হওক আপোনালোকে ভালকৈ ইয়াত বুজি ল'ব পাৰিব। আৰু মই আশা কৰোঁ ইয়াৰ পৰা আপোনালোকে বহুত আৰ্নিং কৰিব পাৰিব। তো বেছি দিন হৈছে, এইটো 6-7টা মানে এতিয়ালৈকে চাগে হেৰি পাইছে, পে'মেণ্ট পাইছে। তো দেৰি নকৰিব, এতিয়াই জইনিং কৰি মই ডেছক্ৰিপশ্যনৰ লিংক দি দিয়া হৈ গ'ল, আপোনালোকে তাৰ পৰাই ডাউনলোড মাৰি ল'ব। তেতিয়া আপুনি মোৰ জইনিং হৈ যাব মোৰ হেৰিৰ লগত। তো আপুনি আকৌ বেলেগক শ্বেয়াৰ কৰিব, তেনেকৈ বাঢ়ি গৈ থাকিব। তো এইটো 200 টকা হ'লেহে ৰিডিং কৰিব পাৰি হা। আকৌ আপোনালোকে নুসুধিব আকৌ মোৰ 50 টকা হ'ল ৰিডিং কেলৈ নাই হোৱা, সেইটো নুসুধিব। এই 200 টকা লিখিয়ে দিছে, 200 ৰুপিজ 10 ৰুপিজ কাটিব তাত ভেৰিফাই কাৰণে। তো 200 টকা যেতিয়াই কৰিব আপুনি পে'টিএমলৈ ট্ৰান্সফাৰ কৰি ল'ব প্ৰথমতে। তো আজি ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব যদি কিবা বুজিব পৰা নাই, আৰু লগতে নিজৰ বন্ধুৰ লগত শ্বেয়াৰ কৰিব। তেতিয়াহে আপোনাৰ মানে কি এইটো এপছটো চলিব। তো আজিৰ কাৰণে সায়োনাৰা।